महानगरीर पुरा निखोज तीन छात्रीक उद्धार आरक्षी सोनापुर उद्धार करे 17 फेब्रुआरीर पुरा निरुद्देश हो थका छात्री तीनिगराकी बान्धवीर घरले जाओ बुली तीनिदिने उभति अहा नासिल नवम श्रेणीर छात्री केगराकी। नलबारीर बरहरकुशीत चांचल्यकर घटना घर भितरत उद्धार मातृ और विशेषभावे सक्षम पुत्रर मृतदेह विष खुवाई मातृपुत्रक हत्यार सन्देह घटनार पिछत सन्धानहीन पितृ जगदीश हालई। नगांव समष्टिर पुरा लोकसभा निर्वाचन प्रतिद्वंदिता करार पूर्ण सम्भावना सांसद गौरव गगৈ कांग्रेस हाईकमांडक जानाले गौरव गगै नगांव सम्भ्रांत होटेलत प्रद्युत बरदलैर घनिष्ठ नेतारे गौरव गगैर बैठक। खेलो इंडिया यूनिवर्सिटी गेम्सर शुभारम्भ सरुसजाई स्टेडियमत आडम्बरपूर्ण उद्बोधनी अनुष्ठान मुख्यमंत्री हिमंत विश्व शर्मा केंद्रीय मंत्री क्रीड़ा मंत्री अनुराग ठाकुरर उपस्थितित बर्णाढ्य अनुष्ठान निशा पापनर संगीतानुष्ठान। केन्द्रर 5 बछरिया चुक्तिर प्रस्ताव नाकच कृषकर बुधवारे पुनः कृषकर दिल्ली चलो प्रतिबादी कार्यसूची संयुक्त किसान मोर्चाय केन्द्र प्रस्ताव नाकच करार पाछते कृषकर पुनः प्रतिबादर सिद्धांत। नमस्कार, आपुनि चाइ आछे लाइव आवर, मैं जयंत माधव गोस्वामी। प्रथमे जानाओ एटा ब्रेकिंग न्यूज। रंगियार 5 নম্বৰ वार्डत संघटित होइसे एटा विध्वंसী अग्निकाण्ड। घৰৰ ভিতৰত আবদ্ধ হৈ অগ্নিদগ্ধ হল এগৰাকী বৃদ্ধা। এটি শিশুক সুকলমে উদ্ধাৰ কৰাৰ লগতে অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰা হয় ডিম্বেশ্বৰী বনিয়া নামৰ বৃদ্ধাগৰাকীক। স্মশান কালী মন্দিৰৰ সমীপৰ ডিম্বেশ্বৰী বনিয়াৰ ঘৰত সূত্ৰপাত হৈছিল অগ্নিকাণ্ডৰ। জুইৰ সূত্ৰপাত হোৱাৰ সময়ত বাসগৃহৰ ভিতৰত আবদ্ধ হৈ পৰিছিল শিশু বৃদ্ধাসহ 3জন লোক। ঘৰৰ দৰ্জা ভাঙি শিশুটিক উদ্ধাৰ কৰাৰ মুহূৰ্ততে জীবন্তে অগ্নিদগ্ধ হ'ল 70 বৰ্ষ গৰকা বৃদ্ধাগৰাকী। পিছত ঘৰটোৰ ভিতৰৰ পৰা মুৰমুৰখ অৱস্থাত কোনোমতে উদ্ধাৰ কৰিলে অগ্নিদগ্ধ ডিম্বেশ্বৰী বনিয়াক। ততাতয়াক অগ্নিদগ্ধ বৃদ্ধাগৰাকী চিকিৎসালয়ত ভৰ্তি কৰাৰ বাবে 108 এম্বুলেন্স সেৱাক বাৰে বাৰে যোগাযোগ কৰি বিফল হয় স্থানীয় ৰাইজ। বহু পলমকৈ কোনো সহাৰি নাপালে 108 এম্বুলেন্স সেৱাৰ পৰা আৰু তাৰ পিছত উপায়বিহীন হৈ মৃত্যু যন্ত্ৰণাত ছটফটাই থকা বৃদ্ধাগৰাকীক এখন মালবাহী 4-চকীয়া বাহনৰ জৰিয়তে প্ৰেৰণ কৰা হয় স্থানীয় হাসপাতাললৈ। কিন্তু সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হাসপাতাললৈ প্ৰেৰণ কৰা হয় অগ্নিদগ্ধ বৃদ্ধাগৰাকীক। মমৰ শিখাৰ পৰাই ঘৰটোত জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে। ডিম্বেশ্বৰী বনিয়া নামৰ এই বৃদ্ধাগৰাকীৰ বাসগৃহত জুইৰ সূত্ৰপাত। महानगरीत निखोज 3 স্কুলীয়া ছাত্ৰীক উদ্ধাৰ। সোণাপুৰৰ কমলাজুৰিৰ পৰা নিখোজ হৈছিল ছাত্ৰী 3গৰাকী আৰু এই 3গৰাকী ছাত্ৰীক আমি পুনৰ জনাইছো সোণাপুৰৰ কমলাজুৰিৰ পৰা উদ্ধাৰ কৰা হৈছে। নিশা 3 ছাত্ৰীক উদ্ধাৰ কৰি সোধাপোছা আৰক্ষীৰ। প্ৰাগজ্যোতিষপুৰ আৰু পানীখাইটি আৰক্ষীয়ে চলাইছিল অভিযান। শনিবাৰৰ পৰা নিখোজ হৈ আছিল 3গৰাকী ছাত্ৰী। উদ্ধাৰ হোৱা 3গৰাকী বীৰকুছিৰ ৰঘুনাথ চৌধুৰী হিন্দী উচ্চ বিদ্যালয়ৰ 9ম শ্ৰেণীৰ ছাত্ৰী। উদ্ধাৰ হোৱা ছাত্ৰী কেইগৰাকীৰ ঘৰ বীৰকুছি, বন্দা আৰু আমগাঁৱত। শনিবাৰৰ পৰা নিখোজ হৈ আছিল কিন্তু ৰহস্যজনকভাৱে নিশা প্ৰায় 1মান বজাত পথৰ দাঁতিৰ পৰা উদ্ধাৰ কৰা হৈছে 3গৰাকী ছাত্ৰীক। পানীখাইটি আৰক্ষী আৰু প্ৰাগজ্যোতিষপুৰ আৰক্ষী অভিযান চলাইছে। বৰ্তমান সোধাপোছা চলাই থকা হৈছে। কোনো অসাধু চক্ৰৰ কবলত পৰিছিল নেকি 3গৰাকী ছাত্ৰী? কাৰণ শেহতীয়াকৈ গুৱাহাটীৰ পৰা ধাৰাবাহিকভাৱে কিশোৰী নিৰুদ্দেশ কিশোৰী অপহৰণৰ ঘটনা সংঘটিত হৈ আহিছে। এতিয়া আৰক্ষীয়ে পোৱা বুলি কৈছে। ক'ত পোৱা বুলি কৈছে? চন্দ্ৰপুৰ। 3গৰাকীকে একেলগে পাইছে। একেলগতে পাইছে বুলি আৰু কি কৈছে? কোন আছিল লগত? এগুলা একো কোৱা নাই তালে। কাৰ লগত মানে কেনেকৈ গৈছিলে অকণমান যদি কথাখিনি কৈ দিয়ে। তাৰ দুজনে লগৰ ছোৱালী আইছিলে হয় লগৰ ছোৱালী আহিলা তাছত মই বাগৰ দি আছো দেখলা মই লগৰ ছোৱালী লাগা আগবাৰ আহি মগলো হুনকালে আহি মই মোৰগা ভাই না বাবা তুই দিবা হম কেনগা কলো তাছত গুছি গল আহি আছে দে মামা তাছত গল গল নাহে নাহে ফোন কৰি আছো আহি আছে মমি বুলি কল মানে মোবাইল লগত লৈ গৈছিলে মোবাইল মোবাইল লৈ গৈছিল মাই ঠাকুরে কি হয় ফোন পিছৰ ফোন মাৰতে ৰিসিভ নকৰে ৰিং হয় ৰিসিভ নকৰে তাছত জুৱা কালি মোৰ ভাইকে ফোন লগালা দুইবাৰ মা ৰিং কৰলা তাছত দুটা বজাৰ পিছত সুইচ অফ সাজ নাছিল না কি নাছিল এটো ভগৱানে জানে আমি তো নাজানো তাছত থানাত কেতিয়া গল থানা জুৱা কালি আপুনি ৰাতি ফোন কৰতে কি বুলি কলে লগৰ ছোৱালী ঘৰত আছে বুলি তাই লগাল হয় এখানে মই চিন্তা কৰা নাই আৰু তাতে আগে পিছে গৈ থাকে তাতে থাকে Into a high attack. Piece to 9 and so let Hobra Hobby Corahol. The nine a pig like Arab or Tinta or the nine. If I let some lower solid belly like a kudu nine. Look on the Bible equal. Area Udharwa Kikurin Matri Vasho, Bantubi Gorole Jamboli Ulaigo, Tinidine Nikozuasil, a Satri Tiniguraki. আৰু অবহিকত আৰুকিৰ অভিযানত মাছ নিখা 1 বজাত উদ্ধাৰ কৰা হৈছে ইয়াৰ লগে লগে বহুখিনি প্ৰশ্নৰ অৱতাৰণা হৈছে কাৰণ হেউটিয়াকৈ সৰস্বতী পূজাৰ দিনটোত এটা সাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল দুগৰাকীকৈ কিশোৰী ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈছিল য'ত নেকি হাৰিয়ানাত বিক্ৰীৰ পৰিকল্পনা কৰা হৈছিল য'ত নেকি ৰাহুল গেঙৰ এতিয়া সংযোগ বিচাৰি পাইছে আৰুকিয়ে ৰাহুল গেঙক লৈও এতিয়া আৰুকিয়ে তদন্ত চলাই আছে আৰু তাৰ মাজত এই তিনিওগৰাকী ছাত্ৰী নিখোজ হৈছিল গটিকে এই তিনিওগৰাকী ছাত্ৰীয়ে তেনেকৈ কিবা গ্যাং বা নেক্সাছত খোজ দিছিল নেকি নবত অধিক তথ্যৰ বাবে বৰ্তমান জেৰা চলাই আছে আৰুক্ষী আমাৰ হতিত সাংবাদিক অজয় বমনৰ সৈতে সংযুক্ত হৈছো অজয় হেউটিয়া কিবা তথ্য সন্মুখলৈ আহিছে কিখুৰি তিনিগৰাকীক বৰ্তমান যেটো জেৰা চলাই আছে আৰুক্ষী হনিসক জন্ত এই মুহূৰ্তত কিখুৰি তিনিগৰাকী পানীখেদি আৰক্ষী চকীত ৰখা হৈছে অধিক তথ্যৰ বাবে আৰু যিটো কিতে মই জনাইছো যে নিশা 1মান বজাত তেওঁলোক কোনাপুৰৰ যি কমলাজাৰি অঞ্চল আছে কমলাজাৰি অঞ্চলৰ উদ্ধাৰ কৰা হৈছে আৰু জানিব পৰা মতে হেউতে জানিব পৰা মতে কিখুৰি তিনিগৰাকী কিন্তু ট্ৰেইন যোগে কোনাপুৰলৈকে গৈছিল আৰু কিন্তু কাক তাতে লগ ধৰিব গৈছিল বা কি কৰিছিল সেই কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা নাই আৰু ইতিমধ্যে আমি কোৰিয়াৰ লোকৰ যি ভাষ্য সেই ভাষ্য ইতিমধ্যে আমি নিৰ্দিষ্ট সংলগ্ন কৰিছো কিন্তু কোৰিয়াৰ লোকে স্পষ্টকৈ ক'ব পৰা নাই যে কাৰ লগত গৈছিল বা কি হৈছিল আৰু যিহেতু এতিয়া পানীকেইটা আৰক্ষী চকীত কোৰিয়াৰ লোকক মাতি অনা হৈছে গতিকে আৰক্ষী তেওঁলোকে আৰক্ষী উৎপুছ কৰিব ছাত্ৰীগৰাকী সামন্তলক কোৰিয়াৰ লোকক হয়তো অধিক তথ্য কিছুদিন পিছত আমি অধিক তথ্য পোৱা যাব জয়ন্ত ধন্যবাদ অজয় ধন্যবাদ জনাইছো আপোনাক আৰক্ষীয়ে বৰ্তমান জেৰা চলাই আছে পানীকেইটা আৰক্ষী চকীত জেৰা চলাই থকা হৈছে কিয় গৈছিল সোণাপুৰলৈ কি উদ্দেশ্য আছিল কৰবালৈ এই কিখুৰি তিনিগৰাকী খৰপৰাহৰ পৰিকল্পনা আছিল নেকি কোনো চক্ৰৰ এই সমত তথ্য লাহে লাহে উদ্ঘাটন হ'ব জেৰা চলাই আছে আৰক্ষী আৰক্ষী পোৱা বুলি কৈছে ক'ত পোৱা বুলি কৈছে চন্দ্ৰপুৰ তিনিগৰাকীকে একেলগে পাইছে একেলগতে পাইছে বুলি আৰু কি কৈছে কোন আছিল লগত এগলা একো কোৱা নাই তালে কাৰ লগত মানে কেনেকে গৈছিলে অকমান যদি কথাখিনি কৈ দিয়ে তাৰ দুজনে লগৰ ছোৱালী আইছিলে হয় লগৰ ছোৱালী আহিলা তাছত মই বাগৰ দি আছো দেখলা মই লগৰ ছোৱালী লাগা আগবাৰ আহি মগলো হুনকালে আহি মই মোৰো গা ভাই নাই বাবা তুই দিবা হম কেনগা কলো তাছত গুছি গল আহি আছে দে মামা তাছত গল গল নাহে নাহে ফোন কৰি আছো আহি আছে মমি বুলি কলে মানে মোবাইল লগত লৈ গৈছিল মোবাইল মোবাইল লৈ গৈছিল মাই ঠাকুরে কি হয় ফোন পিছৰ ফোন মাৰতে ৰিসিভ নকৰে ৰিং হয় ৰিসিভ নকৰে তাছত জুৱা কালি মোৰ ভাইকে ফোন লগালা দুইবাৰ মা ৰিং কৰলা তাছত দুটা বজাৰ পিছত সুইচ অফ সাজ নাছিল না কি নাছিল এটো ভগৱানে জানে আমি তো নাজানো তাছত থানাত কেতিয়া গল থানা জুৱা কালি আপুনি ৰাতি ফোন কৰতে কি বুলি কলে লগৰ ছোৱালী ঘৰত আছে বুলি তাই লগাল হয় এখানে মই চিন্তা কৰা নাই আৰু তাতে আগে পিছে গৈ থাকে তাতে থাকে কিন্তু আহেতে থাকে পিছে তো নাই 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 সবে ফ্লেটলে খবরা খবরি কৰা হল যে নাই আপিগলা কাৰো ঘৰ তিনটা ঘৰতে নাই এফালে চাও লগৰ ছোৱালী বেলেগ লাগে কুদু নাই কোনো গম নাপায় বুলি কয় Arifale Nunmati Satya Opohoron Kandor Link Ulaise Harianat. Harianar Rahul Gangore Homporko Ase Mohanoguri Drito Obhijuktor. Arukir Jerat Fadil Huse Satya Opohoron Kandor no Totthyo. Ohomot Purbeu Rahul Gangor Bhoyankor Nexus Pohoroloi Ahisil. Purbe Borpeta aru Nolbarit graptar hoisil Rahul Gangor Sodosyo eke Nirnay 9 jon ko Rahulok graptar korisil Borpeta arukhiye Harianar pora niyontron hoy Rahul Gangor Nexus Harianar Juboti Horoborakari Soctor code hoise Rahul Rahul namere Jubotir hote sinaki hoy Horoborakari Soctor Sodosyo Hokol 2022 sonot unmochon hoisil Rahul Gangor Bhoyankor Sokranto Hehutiakoi Nunmati arukhiye Rahul Gangor todonto korise Satri opohoron kandor hote Rahul Gangor somporko ase neki heya তদন্ত অব্যাহত রাখিছে নুনমাটি আৰক্ষীয়ে মাজুলীত গণ মানুহৰ সংঘাত গণৰ আক্ৰমণত মৃত্যু হ'ল এজন লোকৰ পুৱাই গণৰ আক্ৰমণত মৃত্যু হয় পদ্মধৰ ভেৰুৱা নামৰ দুৰ্ভগীয়া লোকজনৰ ভকত চাপৰিৰ 1 নম্বৰ পদুমনি গাঁৱত হুকাবহ ঘটনা ঘটনাস্থলীত বহু সময় পৰি আছিল মৃতদেহ ঘটনাস্থলীত বন বিভাগ পলমকৈ উপস্থিত হোৱাৰ অভিযোগ আৰু হে বন বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে স্থানীয় ৰাইজে এটা গণৰ মুক্ত বিচৰণক লৈ ৰাইজ আতংকিত আজি পুৱাৰ ভাগতে এই অঘটন সংঘটিত হ'ল ভকত চাপৰিৰ 1 নম্বৰ পদুমনি গাঁৱত গণৰ আক্ৰমণত প্ৰাণ হেৰুৱালে পদ্মধৰ ভেৰুৱা নামৰ এজন দুৰ্ভগীয়া লোকে বন বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে ৰাইজে অত্যন্ত দুখৰ বিষয় সৰকাৰ প্ৰশাসনে পৰিয়ালটোৰ প্ৰতি কি ব্যৱস্থা কৰি দিয়ে হেতু ব্যৱস্থা কৰি দিওক অতি কোনকালে ফৰেষ্টৰখিনি মাজুলী ফৰেষ্ট ডিপাৰ্টমেণ্টটো ইয়াৰ পৰা কোবালে খেদি দিওক একবা ফৰেষ্টৰ কাম নাই ভকত চাপৰিত সদায় আহিব কোবান মদ খাব গুছি যাব ডিউটি বোলা বস্তুটো খেতৰ মদৰ ঘাটিতেই হয় ফৰেষ্টৰ অন্যত নাই সদায় কৈ থকা হয় গৰটো এপিনে অহা যোৱা কৰা ৰাস্তা কিন্তু কেতিয়াবা আহিব আহি পেলা কোড মদ পায় কি নাই এতিয়া ৰাতি 6 বজাৰ পৰা ফোন কৰি আছে ফৰেষ্ট ডিপাৰ্টমেণ্টলে এতিয়ালৈকে তেওঁলোকে উপস্থিত হোৱা নাই এম্বুলেন্সখন ইয়াত ৰখাই থোৱা হৈছে মানুহটো মৰি গল পৰিয়ালটো কি হ'ব পৰিয়ালটোৰ ব্যৱস্থাটো কি হ'ব সৰকাৰ প্ৰশাসনক অনুৰোধ কি ব্যৱস্থা কৰি দিয়া কৰি দিও আপোনালোকে পাঁচটা যাব ফোন কৰিছো স্যাৰ এতিয়ালৈকে ফৰেষ্ট 3 ঘন্টা হ'ল ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ আহিয়াছো এজনে কৈছে জেংৰাত আছে এজনে কৈছে মই অফিচাৰ আছো আমুকলা ফোন কৈছো আমাৰ ডিপাৰ্টমেণ্টৰ মানুহৰ ফোন কৰিছো এতিয়ালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ নাই কিহত ইয়াত ৰাতিয়া আইয়ে কবাত কমলাবাৰী গুছি যায় কমলাবাৰী মৌজা 1 নং পদুমনি গাঁও নিবাসী ৰাজৰ এইখিনি এক নৰ মানে দাঁতি কাখৰীয়া ব্ৰহ্মপুত্ৰ নিজৰ কাখত বাস কৰা লোক এই সকলো ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ডিস্ট্ৰিপাত কৰিব পৰা নাই নেকি না ইয়াত কোন আছে কোন নাই গৰটা যদি কোনবাটা যদি মাৰিবলৈ হয় তেতিয়া কিন্তু গুটে হ'ব উইকাবই তেতিয়া সব দেখিব কিন্তু এতিয়া যে মানুহটা মৰিছে হেতু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ দেখা নাই নেকি লাইভ আউট খবৰধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল নলবাৰীৰ বৰহৰকুছিত চাঞ্চল্যকৰ ঘটনা ঘৰৰ ভিতৰত উদ্ধাৰ হৈছে মাতৃ পুত্ৰৰ মৃতদেহ বিছনাতে উদ্ধাৰ কৰা হৈছে কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ 15 বছৰীয়া বিশেষভাৱে সক্ষম পুত্ৰৰ লগতে মাতৃৰ মৃতদেহ উদ্ধাৰ বি খুৱাই মাতৃ পুত্ৰ হত্যাৰ সন্দেহ কৰা হৈছে সন্ধানহীন হৈ আছে পিতৃ জগদীশ হালৈ ঘটনাস্থলীত নলবাৰী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত বেংকত কৰ্মৰত জগদীশ হালৈ নিশা প্ৰায় 9 মান বজাত পোহৰলৈ আহিছে এই ঘটনা পিতৃক বিচাৰি বৰ্তমান আৰক্ষী অভিযান অব্যাহত ৰাখিছে পুত্ৰৰ উপজাৰ দিনৰ দিনাই সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা গভীৰ ৰহস্যৰ মাজত সম্প্ৰতি এই ঘটনা বিখুৱাই হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে বিভিন্ন ক্লু সংগ্ৰহ কৰিছে ঘটনাস্থলীৰ পৰা বিশেষভাৱে সক্ষম পুত্ৰ ঋষিকেশ আৰু মাতৃ কবিতা দুইৰে মৃতদেহ উদ্ধাৰ কৰা হৈছে কিন্তু পলাতক অৱস্থাত আছে জগদীশ হালৈ নামৰ এইগৰাকী লোক বেংকত কৰ্মৰত জগদীশ হালৈয়ে পত্নী আৰু পুত্ৰক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে একদম মানে মই 100% সিওৰ এটো মাৰ্ডাৰ নহকে কাৰণ বি খাইছে বা কিবা হেৰি হৈছে উপৰৰ ব্ল্যাঙ্কেট লৈ ফেলে হুই থাকিব নোৱাৰে বি ঘোৱা মানুহ এজনে ছটফটাই থাকিব ব্ল্যাঙ্কেটখন উৰি ফেলে হুই থাকিব নোৱাৰে আমি ব্ল্যাঙ্কেটখন গুছাই দিয়াৰ পিছতে গম পালো যে মাইকিটো আৰু লজন মৰি আছে খণ্ডে হয় কি আপোন এটো নিশ্চয় খণ্ডে হ'ব কি অ এটো নিশ্চয় এটো দেউতাকৰ পৰিকল্পিত মাৰ্ডাৰ আৰু এটো আৰু কি বুলি ভাবিব আপোনালোকে যেজন তেখেত যেহেতু নাই যদি তিনিওজন যদি মৰি থাকিল যে তিনিওজনে মৰি আছে যে ইহঁতৰ মানে প্ৰেছাৰাইজত ভেটিগ্ৰস্ত হৈ গ'ল লটোৰ কাৰণে তিনিওজনে মৰি আছে এটোটো হোৱা নাই কংগ্ৰেছত পুনৰ উলাইছে গাদ্দাৰ কংগ্ৰেছৰ গাদ্দাৰৰ বিৰুদ্ধে হাই কমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰিছে 4 গৰাকী বিধায়কে বৰ্তমানৰ এগৰাকী বিধায়ক তথা জ্যেষ্ঠ কংগ্ৰেছ নেতাৰ বিৰুদ্ধে হাই কমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰিছে কেইবা গৰাকী সতীৰ্থ নেতাই বিজেপিৰ নিৰ্দেশত অসম প্ৰদেশ কংগ্ৰেছৰ ব্যাপক বেমেজালি কৰাৰ অভিযোগ বিধায়ক গৰাকীৰ বিৰুদ্ধে বিধায়ক গৰাকীৰ বিজেপিৰ এজেন্ট বুলি দাবী কৰিছে অভিযোগকাৰী বিধায়কসকলে বিধায়ক গৰাকীৰ বিৰুদ্ধে হাই কমাণ্ডে ব্যৱস্থা নললে দল ত্যাগৰ হুংকাৰ দিছে 4 কংগ্ৰেছী বিধায়কে দলীয় গাদ্দাৰৰ বিৰুদ্ধে শীঘ্ৰে দিল্লী গৈ প্ৰমাণ দাখিল কৰিব বুলি উল্লেখ কৰিছে পত্ৰত এখন পত্ৰই এইবাৰ তোলপাৰ লগাইছে প্ৰদেশ কংগ্ৰেছৰ ভিতৰচৰাত এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰে 4 গৰাকী বিধায়কে বিজেপিৰ এজেন্ট আখ্যা দিছে সেই গৰাকী জ্যেষ্ঠ কংগ্ৰেছী বিধায়কক আৰু যাৰ বাবে কংগ্ৰেছ হাই কমাণ্ডলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে 4 কংগ্ৰেছী বিধায়কে এইজন বিধায়কৰ বিৰুদ্ধে যদি হাই কমাণ্ডে ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া হলে কংগ্ৰেছ ত্যাগ কৰাৰ হুংকাৰ দিছে 4 গৰাকীকৈ কংগ্ৰেছী বিধায়কে ইয়াকে লৈ পুনৰ হলঠেকত পৰিছে কংগ্ৰেছ খহনীয়া অব্যাহত আছে এটাৰ পিছত আনটো বিপৰ্যয় অব্যাহত আছে বিপৰ্যয়ে লগ নেৰা হৈছে কংগ্ৰেছক সমুখত 24 নিৰ্বাচন যি সময়ত প্ৰাৰ্থিত্ব চূড়ান্ত কৰাৰ বাবে সমীকৰণ অব্যাহত আছে সমীকৰণ তুংগত আছে তেনে সময়তে এটাৰ পিছত আনটো বিপৰ্যয়ে বিধ্বস্ত কৰি তুলিছে কংগ্ৰেছ দলক এইবাৰ আন এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে সৰব হল 4 গৰাকীকৈ কংগ্ৰেছী বিধায়ক কমলাক্ষ্য পুৰকায়স্থ আৰু বসন্ত দাসে হেহুটিয়াকৈ চৰকাৰক সমৰ্থন জনাইছে বিজেপি চৰকাৰক সমৰ্থন জনাই ভূপেন বৰাক কটাক্ষ কৰিছে এফালে নগা সমষ্টিক লৈ দুগৰাকীকৈ সাংসদৰ মাজত অব্যাহত আছে যুদ্ধ কাৰ হ'ব নগা সমষ্টি গৌৰৱ গগৈ নে প্ৰদ্যুৎ বৰদলৈ তাকে লৈ কংগ্ৰেছে এই মুহূৰ্তত হলঠেকত আছে গৌৰৱ গগৈয়ে কৈছে যে তেওঁ সোনিয়া গান্ধী ৰাহুল গান্ধীক অৱগত কৰিছে নগাঁৱৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আৰু এই খবৰ পোহৰলৈ অহাৰ লগে লগে হাই কমাণ্ডক সাক্ষাৎ কৰিব প্ৰদ্যুৎ বৰদলৈ ইফালে ধুবুৰী সমষ্টিক লৈ সংঘাত অব্যাহত আছে ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত টিকট লাভ কৰিব বুলি খবৰ ওলোৱাৰ লগে লগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আব্দুল খালেকে কালি দিনটোত দুগৰাকীকৈ জ্যেষ্ঠ সাংসদে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল সমগ্ৰ প্ৰক্ৰিয়াক লৈ গতিকে এনেদৰে সংঘাত বিপৰ্যয় অব্যাহত আছে কংগ্ৰেছ দলত আৰু ইফালে বিদ্ৰোহী কংগ্ৰেছৰ বিৰুদ্ধে কঠোৰ হাই কমাণ্ড দুগৰাকী সাংসদৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা এগৰাকী বিধায়কৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা সাংসদ আব্দুল খালেক প্ৰদ্যুৎ বৰদলৈৰ বিৰুদ্ধে কঠোৰ এআইচিচি বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ বিৰুদ্ধে কঠোৰ হৈছে হাই কমাণ্ড অতি গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো এইবাৰ দুগৰাকী সাংসদৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা আছে এগৰাকী বিধায়কৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা সাংসদ আব্দুল খালেক সাংসদ প্ৰদ্যুৎ বৰদলৈৰ বিৰুদ্ধে কঠোৰ এআইচিচি ইফালে বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ বিৰুদ্ধে কঠোৰ হৈছে হাই কমাণ্ড আমি জনাইছো বিগ ব্ৰেকিং নিউজ এখিনি মুহূৰ্তত ৰাজ্যৰ ৰাজনীতিৰ কংগ্ৰেছৰ দুগৰাকীকৈ সাংসদৰ বিৰুদ্ধে হাই কমাণ্ড কঠোৰ হোৱা বুলি জানিব পৰা হৈছে কালি দিনটো দুইগৰাকী সাংসদে কিছু প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছিল ৰাহুল গান্ধী কটাক্ষ কৰিছিল সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰকিবুল হুছেইনক কটাক্ষ কৰিছিল সাংসদ আব্দুল খালেকে আৰু এই দুইগৰাকী সাংসদৰ নাম এই মুহূৰ্তত চৰ্চালৈ আহিছে দুই সাংসদৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা আছে কংগ্ৰেছ হাই কমাণ্ডৰ আমি সবিশেষ খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ জ্যেষ্ঠ সাংবাদিক বেজু কুমাৰ ডেকাৰ সৈতে বেজু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ দুগৰাকী সাংসদ আৰু এগৰাকী বিধায়কৰ নাম চৰ্চা যাৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত ল'ব হাই কমাণ্ডে হয় ইলেকশ্যনৰ পূৰ্বে লোকসভা নিৰ্বাচনৰ দিনবাৰ ঘোষণা কৰাৰ পূৰ্বে কংগ্ৰেছৰ যি আভ্যন্তৰীণ সংঘাত এইজনে সিজনৰ প্ৰতি যি বিশুদ্ধকাৰ মুকলি বিশুদ্ধকাৰ সেই সন্দৰ্ভত যি চৰ্চা চলি আছে তাৰ মাজতে খবৰ আহিছে যে যোৱাকালিৰ দিনটোত সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু বৰপেটাৰ সিটিং এমপি আব্দুল খালেকে কংগ্ৰেছ হাইকমাণ্ড এআইচিচিৰ জেনেৰেল সেক্ৰেটাৰী তথা অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক মুকলি সমালোচনা কৰিছিল দলীয় টিকট পক্ষেপ কৰাৰ ক্ষেত্ৰত যেনে ধৰণৰ ব্যৱস্থা ল'ব লাগিছিল সেইখিনি লোৱা নাই বুলি তেওঁলোকে অভিযোগ কৰিছিল আৰু আন এগৰাকী পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰছিদ মণ্ডলে মুকলিকৈ আঞ্চলিক আদালতৰ শক্তিশালী কৰিব লাগে বুলি তেওঁ মুকলিকৈ যুক্তি প্ৰদৰ্শন কৰিছিল আৰু এৰ ফলশ্ৰুতিত দুই সাংসদ আব্দুল খালেক আৰু প্ৰদ্যুৎ বৰদলৈ আৰু এইগৰাকী বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো নতুন দিল্লীত এতিয়া বাহৰ পাতি আছে বিৰোধী দুয়োগৰাকী সাংসদৰ নিৰ্বাচনক লৈ অনিশ্চয়তা অব্যাহত আছে প্ৰদ্যুৎ বৰদলৈ সাইডলাইন কৰা ৰাজনীতি অব্যাহত আছে নগৰ পৰা ঠিক তেনেদৰে আব্দুল খালেকেও কৰপৰা প্ৰতিদ্বন্দ্বিতা কৰিব তাৰো কোনো নিশ্চয়তা নাই আৰু তাৰ মাজত এই সিদ্ধান্ত হাই কমাণ্ডৰ কঠোৰ হ'বলৈ ওলাইছে হাই কমাণ্ড দুয়োগৰাকীৰ বিৰুদ্ধে হয় ৰাহুল গান্ধীৰ নিৰ্দেশক্ৰমে আচলতে দলৰ মজিয়াত যিসমূহে কথা নকয় বাহিৰত মুকলিকৈ দলীয় নেতৃত্বক সমালোচনা কৰে সেইসকলক কঠোৰ ব্যৱস্থা ল'বৰ কাৰণে আৰু যিয়ে শাসকীয় পক্ষৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে ৰাহুল গান্ধীয়ে নিৰ্দেশ দি থৈ গৈছিল আৰু তাৰ ভিত্তিত এতিয়া নতুন দিল্লীৰ বাহৰ পাতি থকা আই পি চি চিৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই ইতিমধ্যে কেতবোৰ তথ্য কংগ্ৰেছ হাইকমাণ্ডক দিছে আৰু সেই ভিত্তিত সিদ্ধান্ত গ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এই দুগৰাকী সাংসদ আৰু এইগৰাকী বিধায়ক আৰু তাৰ লগে লগে বিজু আন এটা খবৰ যে চাৰিগৰাকী কংগ্ৰেছ বিধায়ক এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে সৰব হৈছে গাদ্দাৰ বুলি অভিহিত কৰিছে আৰু সেইবাবে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰিছে এফালে তেনেকুৱা এটা প্ৰসংগ আৰু আনফালে দুগৰাকী সাংসদৰ বিৰুদ্ধে কঠোৰ স্থিতি হাইকমাণ্ডৰ আচলতে সূচাইছে কি কিহৰ ইংগিত এয়া হয় কংগ্ৰেছৰ আভ্যন্তৰত যিসমূহ আচলতে কথা বাৰ্তা তেওঁলোকৰ দলীয় মজিয়াত আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিব লাগিছিল আৰু যিসকলক যোগ্য সেইসকলক যথাস্থানত নিয়োগ কৰাৰ যি কাৰ্যসূচী আচলতে তেওঁলোকে দলীয় হাইকমাণ্ডে ল'ব লাগিছিল সেইখিনি নকৰাৰ ফলশ্ৰুতিত তেওঁলোকৰ যিসকল নেতাকৰ্মী আছে সেইসকল ক্ষুব্ধ হৈছে আৰু মুকলিকৈ বিশুদ্ধিকাৰ প্ৰকাশ কৰিছে আৰু শাসকীয় পক্ষৰ সৈতে মিটিয়ালিও বহু সংখ্যকে কৰিছে দুগৰাকী সাংসদ কেইদিনমান পূৰ্বে বিধানসভা চলি থকাৰ মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কমলাক্ষদে পুৰকায়স্থৰ দাকে মুকলিকৈ সমৰ্থন দি চৰকাৰী পক্ষলৈকে গৈছে আৰু বাকী চাৰিগৰাকী সংখ্যালঘু বিধায়কে ইতিমধ্যে সেই বিষয়ক লৈ পেলাই চৰ্চা অব্যাহত ৰাখিছে তেওঁলোকে যদি ৰকিবুল হুছেইন ছত্ৰভংগ বা খহনীয়াৰ ইংগিত নেকি ডেফিনেটলি নিশ্চিতকৈ এনেধৰণৰ কথা বাৰ্তাই চলি আছে ৰকিবুল হুছেইনক যদি ধুবুৰী সমষ্টিত দিয়ে ধুবুৰীত যদি স্থানীয় প্ৰাৰ্থীক প্ৰক্ষেপ নকৰে তেতিয়াহ'লে সংখ্যালঘু গৰিষ্ঠ সংখ্যক বিধায়কে কংগ্ৰেছ ত্যাগ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই বিষয় লৈ পেলাই চিন্তা চৰ্চা অব্যাহত আছে আজমলৰ তৰফৰ পৰা স্পষ্টকৈ কোৱা হৈছে যে AIDFত কংগ্ৰেছৰ বহুসংখ্যক সংখ্যালঘু বিধায়ক অহাৰ পূৰ্ণ সম্ভাৱনা আছে ধন্যবাদ বিজু আপোনাক ধন্যবাদ জনাইছো বিগ ব্ৰেকিং নিউজ পুনৰ ব্যাপক খহনীয়াৰ ইংগিত লাভ কৰা হৈছে এই বিতৰ্ক এই প্ৰসংগসমূহক কেন্দ্ৰ কৰি দুগৰাকী সাংসদ এগৰাকী বিধায়কৰ বিৰুদ্ধে হাইকমাণ্ডে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব আৰু তাৰ লগে লগে বিশ্বাসঘাতকৰ ৰাজনীতি এতিয়া তুংগত উঠিছে গাদ্দাৰৰ ৰাজনীতি এতিয়া কংগ্ৰেছ দলত তুংগত উঠা পৰিলক্ষিত হৈছে আৰু ব্যাপক খহনীয়াৰ এয়া উকমুকনি বা ইংগিত বুলি এই মুহূৰ্তত চৰ্চা চলিছে লাইভ আৱাৰত খবৰধাৰ অব্যাহত ৰাখিম লৈছো আন এটি বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল পৰ্যায়ত নতুন